हेलो फ्रेंड्स, मोर चेनेल जोरहाटर स्वालीलो आपनालोक सकलुके स्वागतम। आज मैं आलू पनीर रेसिपी दिम। भिडिओ चाय भाल पाले प्लीज लाइक करिबो, कमेंट करिबो आरु मोर चेनेल तो सब्सक्राइब कर दिबो। एतिया मैं दुटा बिलाही, तीनटा पियाज आरु केफुटामान नहरु आरु अलप आदा लै पेस्ट बनाय लैछु मिक्सित। এতিয়া মই অলপমান পনির অকমান রঙচুয়া হওয়ালেকে ফ্রাই করে লৈছো। এতিয়া মই অলপমান আলু স্কোয়ার সাইজত কাটি রঙচুয়া হওয়ালেকে ভাজি লৈছো। এতিয়া মই এসামুচ বাটার অলপ কম জুইত ভাজি তাত আধা খিলা তেজপাত দিলো, আধা চামচ রেড চিলি দিলো, আধা চামচ মিট মশলা দিলো, আধা চামচ ধনিয়া গুড়ি দি লড়াই আছো। এতিয়া মশলাখিনি লড়াই হলত তাত পেস্টখিনি ঢালি দিলো, এচামচ হালধি দিলো। এতিয়া মই আন্তাজমতে নিমখ দিলো, এইখিনিয়ে তেল এৰি লৈ তাত ভাজি থোৱা আলুখিনি দি দিলো। অলপ দেৰি ভাজি পেলাই তাত গৰম কৰি থোৱা পানীখিনি দি অলপ উতলিবলৈ দিছোঁ। উতল অহাত তাত পনীৰখিনি দি দিলোঁ। গ্ৰেভিখন উতলি অহাত তাত আধা চামচ গৰম মছলা দিলোঁ। এতিয়া গ্ৰেভিখন শুকাই অহাত আধা চামচ বাটাৰ দি নমাই দিলোঁ। সহজতে বনাব পৰা আলু পনীৰ। ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।